কৃষক মুক্তিৰ অনশন ধৰ্মঘট ৰাজ্যজুৰি প্ৰতিবাদ কৃষক মুক্তিৰ নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবী নাগৰিকত্ব সংশোধনী বিল বাতিলৰ দাবীত ৰাজ্যজুৰি সকলো জাতীয়তাবাদী সংগঠনক একত্ৰিত হবলৈ আহ্বান জনাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। বুধবাৰে লক্ষীধৰ বৰাক্ষেত্ৰত আয়োজিত অনশন ধৰ্মঘট কাৰ্যসূচীত কৃষক মুক্তিৰ এই প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত থাকে বিশিষ্ট চিন্তাবিদ উদয়াদিত্য ভৰালী, হাইদৰ হুছেইনকে ধৰি বহুজন। এই বিলখন যদি কিবা কাৰণে আইন হৈ যায় তেতিয়াহ'লে অসমৰ যি সত্তা এই সত্তা আৰু টিকি নাথাকিব। প্ৰস্তাৱিত বিধেয়কখন যাতে সংসদে গ্ৰহণ কৰিব নোৱাৰে সেই সম্পৰ্কে সমগ্ৰ অসমৰ অসমক ভাল পোৱা অসমীয়া বুলি দাবী কৰা আহক আমি সকলোৱে ঐক্যবদ্ধ হওঁ। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈয়ে গুৱাহাটীৰ অনশনস্থলীত তেজৰ নৈ বোৱাই হলেও নাগৰিকত্ব সংশোধনী বিধেয়ক আইনত পৰিণত হোৱাত বাধা প্ৰদান কৰাৰ সংকল্প ঘোষণা কৰে। সমগ্ৰ অসমবাসীক জনাই দিব খুজিছোঁ যে যিকোনো পৰিস্থিতিত হ'লেও মৃত্যুবৰণ কৰি হ'লেও আমি নতুনকৈ অসমলৈ বিদেশী অহাত বাধা প্ৰদান কৰিব লাগিব। আমি নাগৰিকত্ব সংশোধনী বিধেয়কক মানি নলওঁ আৰু নলওঁ। আমিনগাঁও, গোৱালপাৰা, গোলাঘাট, লংকা, নগাঁও সকলোতে কৃষক মুক্তিৰ অনশন ধৰ্মঘট। তিনিচুকীয়াতো বিদ্ৰোহী গীত পৰিৱেশনেৰে অনশন ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে কৃষক মুক্তিৰ সদস্যসকলে। ব্যুৰো ৰিপৰ্ট, DY365।